নমস্কাৰ আৰম্ভ হৈছে দ্ৰুত সংবাদ কৃষি অসমলৈ ভাল খবৰ আহিব পাৰে ইউনেস্কোৰ বিশ্ব ঐতিহ্যৰ স্থানত নাম খোদিত হোৱাৰ সম্ভাৱনা চৰাইদেউ মৈদামৰ নতুন দিল্লীত সোমবাৰে অনুষ্ঠিত হ'ব ইউনেস্কোৰ বিশ্ব ঐতিহ্য সমিতিৰ সভা চৰাইদেউ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান লাভৰ বাবে চৰকাৰৰ প্ৰচেষ্টা অব্যাহত সাকাৰ ৰূপ পোৱাৰ পথত অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই অংশগ্ৰহণ কৰিলে ইউনেস্কোৰ বিশ্ব ঐতিহ্য সমিতিৰ সভা নতুন দিল্লীৰ ভাৰত সপ্তম অনুষ্ঠিত এই বিশ্ব ঐতিহ্য সমিতিৰ সভা ইউনেস্কোৰ বিশ্ব ঐতিহ্য সমিতিৰ 46সংখ্যক সভা 21 জুলাইৰ পৰা 31 জুলাইলৈ নতুন দিল্লীৰ ভাৰত মণ্ডপমত অনুষ্ঠিত হৈছে ভাৰত আয়োজক দেশ হিচাপে থকা এই গুৰুত্বপূৰ্ণ সভাত 195খন দেশৰ 2000তকৈ অধিক ঐতিহ্যপূৰ্ণ ক্ষেত্ৰৰ অধ্যয়ন কৰা সমল বিশেষজ্ঞ অংশগ্ৰহণ কৰিব এই সভাত ভাৰততে ধৰি বিশ্বৰ বিভিন্ন ক্ষেত্ৰৰ মূল্যৱান সাংস্কৃতিক ঐতিহ্যসমূহৰ সংৰক্ষণ আৰু প্ৰসাৰৰ ক্ষেত্ৰত এই বিশেষজ্ঞসকলে নিজস্ব দৃষ্টিভংগী দাঙি ধৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 21 জুলাইৰ সন্ধিয়া উদ্বোধন কৰিব লগা সভাখনত অধ্যক্ষতা কৰিব ভাৰত বিশাল শৰ্মাই উল্লেখযোগ্য যে সভাত অসমৰ চৰাইদেউৰ মৈদাম ক্ষেত্ৰক ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান প্ৰদানৰ বিষয়টিও আলোচনা হোৱাৰ সম্ভাৱনা আছে বজাৰ মধ্যভোগীৰ বাবে আকাশভংগী হৈছে শাক পাচলিৰ দাম মধ্যভোগীৰ বাবে বজাৰ শাক পাচলিৰ জুই চাই দাম মধ্যভোগীক লাভৰ সুবিধা দি শুই আছে চৰকাৰ তথা প্ৰশাসন দশকৰ পিছত দশক ধৰি কৃষকক পুহি আছে মধ্যভোগীয়ে যাৰ ফলত দালালৰ কেঁকুৰা চেপাৰ বাবে খেতি বাতি এৰিছে বহু কৃষকে বজাৰ শাক পাচলিত 200% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগীয়ে যাৰ ফলত এতিয়া বজাৰলৈ গৈ মূৰে কপালে হাত দিছে সৰ্বসাধাৰণ ৰাইজে বজাৰত এতিয়া দেখিবলৈ নাই 80 টকাৰ তলৰ কোনো এবিধ পাচলি ইফালে অসাধু ব্যৱসায়ী আলুৰ মূল্য বৃদ্ধিক কৰাক লৈ উদ্বিগ্ন হৈ পৰিছে যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস প্ৰতিখন জিলাতে পৰ্যাপ্ত আলু মজুত আছে বুলি মন্তব্য কৰি পাইকাৰী আৰু খুচুৰা ব্যৱসায়ীসকলক দাম বৃদ্ধি নকৰিবলৈ আহ্বান জনাইছে আলুৰ দাম বৃদ্ধি কৰা ব্যৱসায়ীৰ বিৰুদ্ধে জিলা প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি সকিয়নি দিয়ে ইতিমধ্যে অসমৰ মুখ্য সচিবে পশ্চিমবংগৰ মুখ্য সচিবৰে আলোচনা কৰি আলুৰ সমস্যা সমাধান কৰাৰ বাবে ব্যৱস্থা লৈছে বুলিও মন্তব্য কৰে লগতে ৰেলযোগে আলু অনাৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে এফালে বানৰ প্ৰভাৱ আনফালে মধ্যভোগীৰ ফলত মৰাণৰ সাপ্তাহিক বজাৰ শাক পাচলিৰ জুই চাই দাম মৰাণৰ কেইবাখনো গাঁৱৰ বিস্তৰ কৃষি ভূমি বানে বিধ্বস্ত কৰাৰ পিছত বজাৰত থলুৱা কৃষকৰ শাক পাচলি হ্ৰাস পাইছে খাৰুপেটীয়া নগাঁৱৰ পৰা অহা শাক পাচলিৰ মূল্য বৰ্তমান কেজি 80 টকাৰ ওপৰত নলবাৰী মুকালমুৱা ডকাইত এনকাউণ্টাৰ ডকাইত হামিদ আলীক লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা আৰক্ষীৰ গুলীত গুলীবিদ্ধ হামিদ আলীক জি এম চিএইচত ভৰ্তি কৰিছে আৰক্ষী বেহুফালি পলায়নৰ চেষ্টা কৰিছিল ডকাইতটোৱে মুকালমুৱাৰ চাঞ্চলকৰ ডকাইতিত জড়িত হামিদ আলী মুকালমুৱাৰ বলুতপাৰত ঘৰ ডকাইত হামিদ আলী শনিবাৰে নিশা পলায়নৰ চেষ্টা কৰিছিল হামিদ আলীয়ে বোকাজানৰ চাফা পানীত গুলীচালনাৰ খতনাক লৈ উত্তেজনা শনিবাৰে নিশা বন বিভাগৰ অভিযানৰ সময়ছোৱাতে চোৰাংকাঠ বেপাৰী লৈ লক্ষ্য কৰি বনকৰ্মীৰ গুলীচালনা চোৰাংকাঠ বেপাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ছোৱাতে পলায়নৰ চেষ্টা কৰিছিল কাঠ বেপাৰীয়ে যাৰ বাবে শূন্যলৈ গুলীচালনা কৰে বন বিভাগৰ শনিবাৰে নিশা গুলীৰ শব্দ শুনাৰ পিছতে বন বিভাগৰ দলটো ৰাইজৰ ৰোষত পৰি ইয়াকে লৈ বন বিভাগৰ দলটোৰ সৈতে হতাহতি পৰ্যন্ত হয় স্থানীয় ৰাইজৰ বিট অফিচাৰ মনালিচা বৰাৰ বিৰুদ্ধে আনে গুৰুতৰ অভিযোগ চাফাপানী গাঁৱৰ এগৰাকী মহিলাক বিট অফিচাৰ মনালিচা বৰুৱাই প্ৰাণে মৰাৰ চেষ্টা চলোৱাৰ অভিযোগ গাঁওবাসীৰ এই অভিযোগ উত্থাপন কৰি বন বিভাগৰ কাৰ্যালয় ঘেৰাও কৰে চাফাপানী গাঁৱৰ ৰাইজে বিট অফিচাৰ মনালিচা বৰুৱাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে একাংশ লোকে ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত চলাই আছে বোকাজানৰ মহকুমা আৰক্ষী বিষয়া চোৰাংকাঠ বেপাৰীক ধৰিবলৈ যোৱাৰ বাবেই বন বিভাগৰ দলটো ৰাইজৰ আক্ৰোশৰ বলি হ'বলগীয়া হয় মহানগৰীৰ 6 মাইলত মাৰপিটৰ ঘটনা 6 মাইলস্থিত NRL পেট্ৰল পাম্পৰ সমীপত সংঘটিত মাৰপিটৰ ঘটনা কেইবাজনো যুৱকক প্ৰহাৰ পাছৰ পৰা 6জনীয়া দুৰ্বৃত্তৰ দলৰ আহত যুৱককেইজনক নিশা ভৰ্তি কৰা হৈছে হস্পিটেলত আনহাতে মাৰপিট সংঘটিত কৰি সেই স্থানৰ পৰা পলায়ন কৰিছে দুৰ্বৃত্তৰ দলটোৱে মানকাছৰ বেঙৰ ভিতাত মৰেল পুলিচিঙৰ ঘটনা সামাজিক মাধ্যমত ভাইৰেল মৰেল পুলিচিঙৰ ভিডিঅ' মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজন বেঙেৰ ভিতা গাঁৱৰ আসামিজ উটিন মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজনৰ অৱস্থা সংকটজনক মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজনে কালাপানীৰ পৰা বেঙেৰ ভিতা অভিমুখে বাইকেৰে আহি থকা অৱস্থাত এগৰাকী মহিলা হঠাতে পথ পাৰ হ'বলৈ দৌৰ দিয়াৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হয় অৱশ্যে দুৰ্ঘটনাত মহিলাসহ যুৱকজনে কথমপিৰ প্ৰাণ ৰক্ষা পৰে যদিও একাংশ উন্মত্ত যুৱকে আসামিজ উটিনক আক্ৰমণ কৰি প্ৰহাৰ কৰাৰ লগতে বাইকখন কাঢ়ি লয় নাহৰগুটিয়াৰ নামৰূপত নিচাযুক্ত দ্ৰব্য সেৱন কৰি এজন যুৱকৰ মৃত্যুৰ ঘটনাই সৃষ্টি কৰিছে চাঞ্চল্যৰ জ্বৰ আৰু বমিত আক্ৰান্ত হৈ মৃত্যু হোৱা শংকৰ মালা নামৰ যুৱকজনৰ মৃতদেহটো পৰিয়ালৰ লোকৰ অজ্ঞাতে নিচাসক্ত এজন যুৱকে ডিব্ৰুগড় শ্মশানত মৃতদেহটো সৎকাৰ কৰিছে এই ঘটনাৰ 10 দিনৰ পিছত আৰক্ষী জালত পৰাৰ ভয়ত চিপ লৈ আত্মহত্যা কৰে নিচাসক্ত যুৱকজনে নামৰূপৰ শৰ্মা তিনিআলিৰ শংকৰ মালা নামৰ যুৱকজনে 8 জুলাই সন্ধিয়া ঘৰৰ পৰা ওলাই অহাৰ পাছৰে পৰা সন্ধানহীন হৈ আছিল
Rongia Duta mobile surok atok kora hoise khonibare nikha rongia aroki koya aroki aro dobok aroki obhijan cholai 14 ta suri mobile haha baranghati gaur utpol kolita aro duisapar gaur jutimoy kolita namor sur duta katok korise Rosbodibare rongia and road sthito digital world mobile namor dukanot dui sure lutisil 3 lakhadik tokar mobile dukanor sotadhikari karmachari sokur khomukote dui sure dukan khonor pa lutisil mobile pisor aroki dukanor cctv bondhi hua somogro disho ভিটি তদন্ত চলাই জুই সুরকাত কৰিছে খানাপৰা দেওবাৰে পুৱা বখিষ্ট আৰক্ষীয়ে চলালে ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত 18টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ সহ এজন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে তৃতীয় সৰবৰাহকাৰীটো মণ্ডী বৰু লিটাটোৰ পৰা নগদ 3500 টকা আৰু মোবাইল ফোন জব্দ নুনমাটি আৰক্ষীৰ জালত এটা চোৰ তৃতীয় চোৰটো নুনমাটি বিষ্ণুৰ আভা নগৰ অভিষেক মিধি ঘৰৰ সমীপৰ পৰা আৰক্ষীয়ে আটক কৰে চোৰটোক তৃতীয় চোৰটোৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এখন পালসার বাইকৰ টেংকি আৰু এটা সকা দুচকীয়া বাহনৰ গৰাকী ৰাজহৰ ভিত্তিত আটক কৰা হৈছে চোৰটোক গহপুৰ দেওনাবৰীৰ জৰুমণি গগৈ নামৰ যুৱকজন 16 জুলাইৰ পৰা নিউ ডে 16 জুলাই নিশা যুৱকজনে ঘৰত গাঁৱত গাঁওৰক্ষী বাহিনীৰ ডিউটি লৈ যোৱাৰ পিছৰে পৰা সন্ধানী হৈ আছে যুৱকজনৰ নিউ ডে সন্দৰ্ভত গহপুৰ থানাত পিতৃ মাতৃয়ে দাখিল কৰিছে এজাহাৰ বঙাইগাঁও চৰকাৰী চিকিৎসালয়ত চিকিৎসাৰ বাবদ ধন দাবীৰ ঘটনা ধন নিদিলে ৰোগীয়ে চিকিৎসা লাভ নকৰে বঙাইগাঁও অসমৰ চিকিৎসালয়ত চিকিৎসাৰ বাবদ চিকিৎসকে ধন বিচৰা এটা ভিডিঅ' দঙাই দিছে চৰকাৰী চিকিৎসালয়খনৰ চলি থকা টকাৰ বজাৰৰ কথা বঙাইগাঁও অসমৰ চিকিৎসালয়ৰ অধ্যক্ষ ডক্টৰ কাছেৰালিয়ে খুদ চিকিৎসাৰ বাবদ দাবী কৰে ধন এজন ৰোগীৰ অস্ত্ৰোপচাৰৰ বাবদ ৰোগীৰ আত্মীয়ক ডক্টৰ কাছেৰালিয়ে দাবী কৰিছে 10,000 টকা টকা নিদিলে চিকিৎসা প্ৰদান নকৰাৰ অভিযোগ ধেমাজি ৰাজপথত চাফাই কৰ্মীক আক্ৰমণ পৌৰসভাৰ চাফাই কৰ্মীয়ে চহৰখনৰ পথসমূহ চাফা কৰি থকা অৱস্থাতে তৰ্কাতৰ্কিত লিপ্ত হয় এজন ব্যৱসায়ী পুত্ৰ তৰ্কাতৰ্কিৰ মাজতে গাড়ীৰ চাবিৰে চাফাই কৰ্মী দুনেন চুটিয়াক আক্ৰমণ উদণ্ড লোকজনৰ আক্ৰমণত আহত হয় আন দুজন চাফাই কৰ্মী ঘটনা সন্দৰ্ভত দুয়োটা পক্ষৰ পৰা ধেমাজি থানাত এজাহাৰ দাখিল হাটকিঙি মাৰি টেটুল তলাত চিপ লৈ এজন যুৱকৰ আত্মহত্যা শনিবাৰে নিশা নিজ বাসগৃহ চিপ লৈ আত্মহত্যা কৰে মাছুদ ৰুহান নামৰ যুৱকজনে উচ্চতৰ মাধ্যমিকত অধ্যয়নৰত যুৱকজনৰ অভিভাৱকে আইফোন নিদিয়াৰ বাবে চৰম সিদ্ধান্ত বাছি লয় নন কৌশল অৱলম্বনেৰে ৰাজ্য জাল পাতিছে বহিঃৰাজ্যৰ প্ৰবঞ্চকে এবাৰ ডাকযোগে প্ৰবঞ্চনাৰ জাল পেলাইছে বহিঃৰাজ্যৰ প্ৰবঞ্চকে দুদিনৰ এজন যুৱকলৈ ডাকযোগে এখন প্ৰপত্ৰ পূৰণ কৰিবলৈ ফ্লিপকাৰ্টৰ পৰা আহিল এখন কাৰ্ড উক্ত কাৰ্ডখনত যুৱকজনৰ পৰা পঞ্জীয়নৰ বাবদ 1200 টকা বিচৰাৰ পিছতেই উন্মোচিত হয় প্ৰবঞ্চকৰ ধন লুটৰ চেষ্টা বাক্সাৰ হজুৱাৰ পথ নৈৰ পাৰত বৃহৎ পৰিমাণৰ অবৈধ সুৰা জব্দ হিমলা আৰক্ষীয়ে ৰাইজ আৰু বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিৰ উপস্থিতিত 220 কাৰ্টন অবৈধ সুৰা ধ্বংস কৰিছে এই অবৈধ সুৰাখিনিৰ আনুমানিক বজাৰ মূল্য 2.5 লাখ টকাৰ অধিক ছাত্ৰ বিদ্ৰোহত অশান্ত জৰ্জৰ হৈ পৰা বাংলাদেশৰ পৰা সু শৰীৰে স্বগৃহত উপস্থিত হল শিৱসাগৰ জেঙনি কঠিয়াৰ আব্বাছ আলী বাংলাদেশত চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছিল জেঙনি কঠিয়াৰ ৰফিক আলী আৰু ইয়াছমিন বেগমৰ পুত্ৰ আব্বাছ আলীয়ে চিকিৎসা বিজ্ঞানৰ ছাত্ৰজনে বৰ্ণনা কৰিলে বাংলাদেশৰ ভয়ংকৰ পৰিস্থিতি ছাত্ৰ বিক্ষোভে ভংগ ৰূপ লোৱা বাংলাদেশৰ বগুৱাৰ পৰা ধুবুৰীলৈ বুলি ৰাওনা প্ৰায় 350ৰ অধিক শিক্ষাৰ্থী বাংলাদেশৰ বিভিন্ন শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণ কৰি আছিল এইসকল ভাৰতীয় ছাত্ৰ ছাত্ৰীয়ে হঠাতে বাংলাদেশৰ ভয়ংকৰ হৈ পৰা ছাত্ৰ বিক্ষোভত প্ৰাণৰ সংকট ভুগি ভাৰতলৈ ঘূৰি আহিছে শিক্ষাৰ্থীসকল ভাৰতৰ 350গৰাকী শিক্ষাৰ্থী ইতিমধ্যে আহি উপস্থিত হৈছেহি ভাৰত বাংলাদেশৰ শিলি সীমান্তত শিলি সীমান্তৰ পৰা ধুবুৰীলৈ ৰাওনা হ'ব 350জনীয়া শিক্ষাৰ্থীৰ দলটো উল্লেখযোগ্য যে বৰ্তমানো বাংলাদেশত আৱদ্ধ হৈ আছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বহু ছাত্ৰ ছাত্ৰী সামগুৰি মগুৰমাৰীত অসম গণ পৰিষদৰ বিশাল কৰ্মী সভা সামগুৰি বিধান পৰিষদৰ উদ্যোগত বহু ৰাইজৰ উপস্থিতিত অনুষ্ঠিত এই কৰ্মী সভাত আগন্তুক উপ নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰে অগপ দলৰ কৰ্মীসকলে সামগুৰি সমষ্টিত পূৰ্বতে অগপৰ বিধায়ক হৈছিল এইবাৰো প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে অগপ প্ৰাৰ্থী জয়ী হোৱাটো নিশ্চিত বুলি কয় মণি মাধৱ মহন্তই সামগুৰি সমষ্টিৰ ধৰ্মীয় সংখ্যালঘু ৰাইজে অগপ দলক আস্থা আৰু বিশ্বাসত লৈছে গতিকে অগপ সমষ্টিটোৰ পৰা অগপ দলৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনালে অগপ নেতাগৰাকীয়ে ঢেকাজুলি কৰ অধীক্ষকৰ কাৰ্যালয়ৰ বিধংসী অগ্নিকাণ্ড বিধংসী অগ্নিকাণ্ডৰ কাৰ্যালয়টোৰ নথি পত্ৰ কম্পিউটাৰ তথা কাগজ পত্ৰসমূহ যা যায় চাৰিমহলীয়া এপাৰ্টমেণ্ট এটাৰ দ্বিতীয় মহলাত আছিল কাৰ্যালয়টো শনিবাৰে নিশা কোনো দুষ্টচক্ৰই অগ্নিসংযোগ কৰাৰ সন্দেহ স্থানীয় ৰাইজৰ গহপুৰত বিদ্যুৎ বিভাগৰ দায়িত্ব জ্ঞানহীন কাণ্ড বাঁহৰ খুটাপুতি পি ভি চি ৱেৰ সংযোগ কৰি 7 নম্বৰ ৱাৰ্ডত দিলে বিদ্যুতৰ সংযোগ বহুবাৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয়লৈ গৈও বিদ্যুতৰ খুটা আৰু তাৰ লাভ নকৰিলে গাঁওবাসীয়ে উক্ত অঞ্চলত যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটন ঘটাৰ আশংকা দিন কটাইছে অঞ্চলবাসী বাল বিভীষিকাৰ মাজতে জুনাইত জাপানীজ এনকেফেলাইটিছ ৰোগৰ আতংক বৰ্তমানলৈ জুনাইত এনকেফেলাইটিছত আক্ৰান্ত হৈ ৰূপা দিলে নামৰ এগৰাকী 4 বছৰীয়া কিশোৰীৰ মৃত্যু হৈছে ৰাজ্যক সজাগতা অৱলম্বন কৰিবলৈ ধেমাজি জিলা স্বাস্থ্য বিষয়া ডক্টৰ কিশোৰ কামানে আয়োজন কৰিলে সংবাদমেল জুনাইৰ ছখনকৈ গাঁৱত এতিয়া জাপানীজ এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ এই মুহূৰ্তলৈ 6জন লোক এনকেফেলাইটিছত আক্ৰান্ত ইতিমধ্যে গাঁওকেইখনৰ স্বাস্থ্যকৰ্মীৰ দ্বাৰা সজাগতা সভা অনুষ্ঠিত কৰাৰ লগতে ঔষধীকৰণ আঁঠুৱা ৰাইজৰ মাজত বিতৰণ কৰা হৈছে
আজি বুকাখা নগৰ পানী যোগান আসনিখনৰ পৰা নগৰবাকে লাভ নকৰিলে বিকুদ্ধ খোৱা পানী 4 কোটি টকা বিয় খাপেখে নিৰ্মাণ কৰা জাহাজখন আজি পৰ্যটন হল কাৰ্যকৰীকৰণ বুকাখাৰ 4 নম্বৰ ৱাৰ্ডৰ স্থাপন কৰা হৈছিল এই পানী যোগান আসন বৰ মাধ্যম নিখেশ কৰণৰ লৈ খৰাম নিখিল বৰ ছাত্র দেৱৰে সংবাদ মেলযোগে এপছুৰ কেন্দ্ৰীয় সভাপতি দীপেন বৰুৱাই ৰাজ্যৰ শিক্ষা বিভাগ তথা শিক্ষামন্ত্ৰীৰ ভূমিকা কঠোৰ ভাষাৰে সমালোচনা কৰে বিটিআৰ চুক্তি অনুসৰি মৰুৰ মাধ্যমৰ বিদ্যালয় মহাবিদ্যালয়সমূহত শিক্ষক নিযুক্তি নিদিয়া তীব্ৰ ক্ষোভ প্ৰকাশ কৰে গহপুৰ পাহাৰীয়াত ব্ৰহ্মাজান নৈৰ তাণ্ডৱ নেৰানেবৰাকৈ হোৱা বৰষুণৰ ফলত হঠাৎ বাঢ়িল ব্ৰহ্মাজান নৈৰ পানী পথৰ ওপৰৰে বাগৰিছে ব্ৰহ্মাজান নৈৰ বাঢ়নী পানী পুনৰ বানত প্লাবিত হৈছে ব্ৰহ্মাজানৰ মহেন্দ্ৰপুৰ পশ্চিম কোঠাই চুক অঞ্চল ৰাজ্যত ভয়াবহ ৰূপত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছ ডেংগী আৰু মেলেৰিয়াৰ ৰোগত আক্ৰান্তৰ সংখ্যা মৰিগাঁও জিলাত 10 জন লোক জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে এই মুহূৰ্তলৈ জিলাখনত এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এটি শিশুৰ মৰিগাঁও জিলাত এনকেফেলাইটিছত আক্ৰান্ত 6 জনৰ অৱস্থা বৰ্তমান সুস্থ যদিও দুগৰাকী শিশুসহ 4 জন লোক জিএমচিএইচত চিকিৎসাধীন হৈ আছে আনহাতে ডেংগী ৰোগত আক্ৰান্তৰ সংখ্যা 10 জন হাজোৰ চতলাবৰীত অঘটন দেওবাৰে পুৱাই বিদ্যুৎপৃষ্ট হৈ নূৰ ইছলাম নামৰ এজন লোকৰ মৃত্যু নিজৰ কঠিয়াতলীত জেউৰা দিবলৈ গৈ ওচৰ ক্ষমতা সম্পন্ন তাঁৰত লাগি লোকজনৰ মৃত্যু হয় গুৱাহাটীত অব্যাহত নাহৰকুটুকীৰ আতংক কালা পাহাৰৰ পাহাৰতলীত অঞ্চলৰ নাহৰকুটুকীৰ মুক্ত বিচৰণক লৈ আতংকিত ৰাইজ শনিবাৰে নাহৰকুটুকীৰ আক্ৰমণত আহত হৈছিল 45 বছৰীয়া দীপালী দাস নাহৰকুটুকীটোক বিচাৰি বন বিভাগে চলাইছে অভিযান স্থানীয় ৰাইজক সজাগ হৈ থাকিবলৈ আহ্বান বন বিভাগৰ কালাপাহাৰ পাহাৰতলীৰ ৰাইজক সজাগ কৰিবৰ বাবে পথৰ দুই কাষে বন বিভাগে লগাইছে বেনাৰ বৰ্তমান সংকটজনক অৱস্থাত জি এম চিএইচত চিকিৎসাধীন মহিলাগৰাকী নাহৰপুটুকীৰ মুক্ত বিচৰণক লৈ আতংকিত অঞ্চলবাসী কালাপাহাৰ পাহাৰতলীত আতংক চলোৱা নাহৰপুটুকীটোক আবদ্ধ কৰিবলৈ স্থাপন কৰা হৈছে পিঞ্জৰা লগতে মহানগৰীত পৰীক্ষণমূলক হিচাপে আৰম্ভ হৈছে বন্যপ্ৰাণীৰ সহাৱস্থানৰ কাম কাজ নৰকাপুৰ পাহাৰত বন বিভাগৰ ফালৰ পৰা প্ৰাৰম্ভিক কাম আৰম্ভ কৰি লগোৱা হৈছে বেনাৰ এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল কেনেকে গৈছিল দীঘল বিগত 19 দিন ধৰি অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস এতিয়াও বাঘটোক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে মাছ মৰা জাল পাতি ঢেকীয়াপতীয়া বাঘটো কৰাক্ত কৰাৰ চেষ্টা বন বিভাগৰ পুকুৰপৰা নিশা শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞ দলে ব্যৱহাৰ কৰা অত্যাধুনিক ড্ৰোনত নিশা ধৰা পৰিছিল বন বজাৰৰ উপস্থিতি ঢিঙৰ আঠগাঁও কাঠনিবাৰীৰ মাজত ধৰা বাঘটোৱে খাদ্য খাই থকা দৃশ্য বন্দী হ'ল ড্ৰোন কেমেৰাত ইতিমধ্যে 10টাকৈ চেন্সৰ কেমেৰা হাবিৰ মাজত সংস্থাপন কৰিছে বন বিভাগে নুমৰিগড় 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা বন্যহস্ত চিকিৎসাকৃতভাৱে খুন্দিবৰ চেষ্টা টেংকাৰ চালকৰ নুমলিগড়ৰ লেটিকুজান চাহ বাগিচাৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ঘটনাটো নুমলিগড়ৰ লেটিকুজান চাহ বাগিচাখনৰ মাজত অৱস্থান কৰি থকা বনৰীয়া হাতীৰ জাক এটা পথটো পাৰ হ'বলৈ লওঁতে ইচ্ছাকৃতভাৱে হাতীক খুন্দিবৰ চেষ্টা চলাই টেংকাৰ চালকে এই ঘটনাত জড়িত টেংকাৰ চালকজনক শীঘ্ৰে চিনাক্ত কৰি বন বিভাগক কঠোৰ শাস্তি গ্ৰহণৰ দাবী জনায় স্থানীয় ৰাইজে বকুৰ কোৰ চাটাবাৰীতে বিষাক্ত চকৰি ফেটি উদ্ধাৰ বিষাক্ত ফেটি সাপটো উদ্ধাৰ কৰে সৰ্ববন্ধু হিতেশ ৰাভাই চাটাবাৰী অঞ্চলৰ গোবিন্দ কলিতাৰ ঘৰৰ ষ্ট'ৰ ৰুমত কণী খাই থকা অৱস্থাত প্ৰত্যক্ষ কৰে গৃহস্থই পিছত সৰ্ববন্ধু হিতেশ ৰাভাই বিষাক্ত চকৰি ফেটি সাপডাল উদ্ধাৰ কৰে ডিঙৰ বাঘৰ আতংকৰ মাজতে বন গাহৰি আক্ৰমণত গুৰুতৰভাৱে আহত হ'ল এজন ডিঙৰ বিৰিঙাবাৰীতে দেওবাৰে পুৱা পথাৰত কাম কৰি থকা অৱস্থাত বন গাহৰিয়ে আক্ৰমণ কৰে আতাবুৰ ৰহমান নামৰ এজন লোকক গুৰুতৰভাৱে আহত লোকজনক নগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কাজিৰঙাৰ বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে ৰাজপথ সজাগতা সৃষ্টিৰ প্ৰয়াস কলিয়াবৰ মহাবিদ্যালয় এনচিচি আৰু এনএছ গোটৰ যুৱতীসকলৰ কাজিৰঙা ৰাজপথত হাতে হাতে ড্ৰাইভ শ্লো নো অভাৰটেকিং শ্লোগান সম্বলিত প্লে কাৰ্ড লৈ বন্যপ্ৰাণীসমূহৰ সুৰক্ষাৰ স্বাৰ্থত যান বাহনৰ চালকসকলক সজাগ কৰাৰ প্ৰয়াস কৰে এই দলটোৱে দেওবাৰৰ পৰা আৰম্ভ হ'ল গুৱাহাটী মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা 1 জুলাইৰ পৰা বন্ধ আছিল মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বন্ধ আছিল ফেৰী সেৱা দেওবাৰৰ পৰা নিয়মীয়াকৈ আন দুটা ঘাটৰ পৰা চলাচল কৰিছে ফেৰী মানৰ সৰ্বশান্ত হোৱা বন্যাৰ্থসকলক কিছু সকাহ দিবলৈ গোলাঘাটৰ যুৱ শিল্পীসকলৰ ব্যতিক্ৰমী পদক্ষেপ এই যুৱ শিল্পী দলটোৱে জিলাখনৰ বিভিন্ন প্ৰান্তৰ দিনে নিশা গীত গাই বানপীড়িত সহায়ৰ বাবে সংগ্ৰহ কৰিছে সাহায্য দেওবাৰৰ পৰা দুমাহৰ বাবে আৰম্ভ হ'ল ষ্টপ ডায়েৰিয়া সজাগতা সভা বানপানী যোৱাৰ পিছতে উৎকট গৰমৰ বাবে ঠায়ে ঠায়ে প্ৰাদুৰ্ভাৱ হৈছে ডায়েৰিয়াৰ মহানগৰীৰ খানাপাৰা ৰাজ্যিক চিকিৎসালয়ত ষ্টপ ডায়েৰিয়া সভা অনুষ্ঠিত হয় সভাত ডায়েৰিয়াৰ প্ৰতিৰোধৰ ওপৰত আলোচনা কৰা হয় ক্ষুদ্ৰ ব্যৱসায়ীৰে স্বাৱলম্বী বাইহাটা চাৰিআলিৰ এগৰাকী মহিলা কমলপুৰৰ ওচৰৰ বৰাগু গাঁৱৰ নমিতা দাস নামৰ মহিলাগৰাকীয়ে এখন সৰু চাহৰ দোকানৰ পৰা পোৱা ধনেৰে চলাইছে পৰিয়াল ব্যক্তিগত বিত্তীয় প্ৰতিষ্ঠান এটাৰ পৰা 6,000 টকাৰ ঋণ লৈ নমিতা দাসে আৰম্ভ কৰিছিল চাহৰ হোটেলখন
অসমৰ আৰম্ভ হ'বলগীয়া নিযুক্তি পৰীক্ষাক লৈ তামুলপুৰৰ বিধায়ক জলেন দৈমাৰীৰ বিশেষ পদক্ষেপ গ্ৰহণ বিভিন্ন নিযুক্তি পৰীক্ষা যাতে তামুলপুৰৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিব পাৰে তাৰ বাবে দুজন প্ৰশিক্ষক দিছে বিধায়কগৰাকীয়ে তামুলপুৰৰ কুমাৰীকাটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত এই প্ৰশিক্ষণ গ্ৰহণৰ ব্যৱস্থা কৰা হৈছে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি প্ৰয়াত ডঃ লক্ষ্মী নন্দন বৰাৰ তৃতীয় স্মাৰক বক্তৃতা অনুষ্ঠান অনুষ্ঠিত হয় শনিবাৰে জাগীৰোদ মহাবিদ্যালয়ত অনুষ্ঠিত হয় বক্তৃতা অনুষ্ঠান উক্ত স্মাৰক বক্তৃতা অনুষ্ঠানটি উদ্বোধন কৰে মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশিষ শৰ্মাই ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত উজলিৰ ঢেকীয়াজুলিৰ ৰাইজিং ডান্স একাডেমীৰ নগৰাকী ছাত্ৰ ছাত্ৰী বহিৰাজ্যৰ কোচবিহাৰত অলপতে অনুষ্ঠিত হৈ যোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত অংশ লৈ স্থান লাভ কৰি ঢেকীয়াজুলিলৈ গৌৰৱ কঢ়িয়াই আনিলে নগৰাকী ছাত্ৰ ছাত্ৰী লেতেৰা অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত গ্ৰাহকৰ বাবে পেৰাডাইজ চুইটছ নামৰ দুই হোটেলখনত খাদ্য প্ৰস্তুত হোটেলখনৰ ভিতৰ চৰাৰ কদৰ্যমৰ পৰিৱেশৰ দৃশ্যবন্দী হ'ল নিউজ 18ৰ কেমেৰা ধেমাজি সদৰৰ নগা খেলিয়াস্থিত শিশু উদ্যানৰ কদৰ্যমৰ পৰিৱেশ ধেমাজি পৌৰসভাৰ দ্বাৰা পৰিচালিত হৈ থকা ধেমাজি শিশু উদ্যানত বিশেষকৈ গ্ৰীষ্ম বন্ধৰ সময়ছোৱাত নিজ সন্তানক অভিভাৱকসকলে লৈ আহিছে যদিও উদ্যানখনৰ দুৰৱস্থাৰ বাবে বিষণ্ণ মনেৰে উভতিবলগীয়া হৈছে অসম চৰকাৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত পলাশবাৰীত অনুষ্ঠিত হৈছে গ্ৰীষ্মকালীন কৰ্মশালা পলাশবাৰীৰ ৰামপুৰ খিদিৰ পুখুৰীৰ শ্ৰী শ্ৰী গোঁচাইপাৰা বৰনামঘৰত কামৰূপীয়া পৰম্পৰাগত কৃষ্টিৰ ওপৰত অনুষ্ঠিত এই কৰ্মশালা 21 জুলাইত সামৰণি পৰিব দেওবাৰে শাওণ মাহৰ গুৰু পূৰ্ণিমাৰ উপলক্ষে উত্তৰাখণ্ডৰ কেদাৰনাথ ধামত চলিছে পূজা অৰ্চনা সহস্ৰাধিক শিৱ ভক্তৰ আশীষ ল'লে প্ৰভু শ্ৰী কেদাৰ বাবাৰ শ্ৰীচৰণত আন্তৰ্জাতিক গণিত অলিম্পিয়াডৰ পৰীক্ষাত ভাৰতৰ সাফল্য 108খন দেশৰ ভিতৰত ভাৰত চতুৰ্থ স্থানত প্ৰথম তিনিটা স্থানত আমেৰিকা যুক্তৰাষ্ট্ৰ চীন আৰু দক্ষিণ কোৰিয়া এই প্ৰতিযোগিতাত ভাৰতৰ এয়াই হৈছে বৰ্তমানলৈ শ্ৰেষ্ঠ স্থান গণিতৰ সবাতোকৈ এই সন্মানীয় পৰীক্ষাটোত অসমৰ আনন্দ ভাদুৰীৰ সোণৰ পদক লাভ প্ৰতিযোগিতাখনত সোণৰ পদক লাভ কৰা আনন্দ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমজন ছাত্ৰ বিগত বৰ্ষতো আনন্দই এই প্ৰতিযোগিতাখনত ৰূপৰ পদক লাভ কৰিছিল আনন্দৰ যোৱাটো বৰ্ষত প্ৰথম অসমীয়া হিচাপে প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছিল মহানগৰীৰ বেলদলা খেলপথাৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে HFC গ্ৰাছৰুটছ লীগ গ্ৰীষ্মকালীন বন্ধত 7 বছৰৰ পৰা 12 বছৰৰ অনুৰ্ধৰ খেলুৱৈসকলৰ মাজত হাণ্টোছ ফুটবল ক্লাবে আয়োজন কৰিছে ফুটবল খেলখন মহানগৰীৰ মুঠ 20টা দলে অংশগ্ৰহণ কৰা এই খেলত 3 শতাধিক খেলুৱৈ অংশগ্ৰহণ ভাৰতীয় ফুটবল দলৰ নতুন মুখ্য প্ৰশিক্ষক নিযুক্তি মানলো মাৰ্কেজৰ মুখ্য প্ৰশিক্ষক নিযুক্তি AIIFA সদৰি কৰিছে মুখ্য প্ৰশিক্ষক নিযুক্তিৰ কথা ইগৰ ষ্টিমাকৰ ঠাইত নতুন প্ৰশিক্ষক নিযুক্তি দিয়া হৈছে পঞ্জাৱৰ ৱাথিণ্ডা 2.65 লাখ টকাৰ ড্ৰাগছ জব্দ 1.5 কেজি ওজনৰ হেৰইনসহ 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ ধৃত সৰবৰাহকাৰীটাক আৰক্ষীৰ সোধা পোছা অব্যাহত কেৰালাত এজন কিশোৰৰ নিপা ভাইৰাছত আক্ৰান্ত কেৰালাৰ মালাপুৰামৰ কিশোৰজন নিপা ভাইৰাছত আক্ৰান্ত হোৱাৰ কথা সংবাদমেলযোগে জনাই কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনাৰ জৰ্জে ইজৰাইলৰ ৰাজধানী তেল আভিভত হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পিছতে জ্বলিছে সমগ্ৰ মধ্যপ্ৰাচ্য হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পিছতে ইজৰাইলে য়েমেনত সংঘটিত কৰিছে এই ভয়ংকৰ আক্ৰমণ হুথি বিদ্ৰোহী নিয়ন্ত্ৰিত য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা হুদেইদা বন্দৰত ইজৰাইলে বিমান আক্ৰমণ কৰে ইজৰাইলৰ এই আক্ৰমণত 3জন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 80গৰাকীৰো অধিক লোক ইজৰাইল আৰু পেলেষ্টাইন যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি হুথি বিদ্ৰোহীয়ে হামাছক সমৰ্থন কৰি আহিছিল আনকি হুথি বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো আক্ৰমণ চলাইছিল শুকুৰবাৰে হুথি বিদ্ৰোহীয়ে ইজৰাইলৰ ৰাজধানী তেল আভিভত সহ-ড্ৰোনেৰে আক্ৰমণ চলাইছিল হুথি বিদ্ৰোহীৰ আক্ৰমণৰ এদিন পিছতে শনিবাৰে সন্ধিয়া ইজৰাইলৰ প্ৰতিশোধ ল'বলৈ য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হুদেইদা বন্দৰত বিমান আক্ৰমণ চলাই বন্দৰৰ আগতে য়েমেনৰ ছানাত হুথি বিদ্ৰোহী পৰিচালিত এটা বিদ্যুৎ কেন্দ্ৰ আৰু তেল ভাণ্ডাৰত আক্ৰমণ কৰে অপৰিৱৰ্তিত চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি ছাত্ৰ বিক্ষোভে অধিক ভয়ংকৰ ৰূপ লৈছে দেশখনত বাংলাদেশৰ ৰাজপথত আৰক্ষী আৰু ছাত্ৰ সমাজৰ মাজত মুকলি সংঘাত দেশখনত ছাত্ৰ আৰক্ষীৰ সংঘাতত মৃত্যু হোৱা লোকৰ সংখ্যা 133জনলৈ বৃদ্ধি আহত হৈছে শ শ লোক বাংলাদেশ ছাত্ৰ আৰক্ষীৰ সংঘৰ্ষৰ উদ্ধাৰৰ বাবে জাৰি কৰা হৈছে সান্ধ্য আইন দেখা মাত্ৰকে গুলি কৰাৰ নিৰ্দেশ চৰকাৰৰ ছাত্ৰ প্ৰতিবাদকাৰীক দমনৰ চেষ্টাৰ বৃহস্পতিবাৰৰ পৰাই প্ৰায় 17 কোটি জনসংখ্যাৰ দেশখনত কৰ্তন কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা বাংলাদেশত ব্যাহত হৈ আছে আন দেশৰ পৰা অহা ফোন কল আৰু টেক্সট মেছেজো কেইবা সপ্তাহৰ পৰা প্ৰতিবাদ অব্যাহত ৰখা হৈছে কিন্তু বিগত 3 দিনত অধিক মাত্ৰাত বৃদ্ধি পাইছে হিংসাত্মক ঘটনাৰ পৰিমাণ দক্ষিণ ধেমাজিৰ ভুমুৰাগুৰিৰ উন্নয়নৰ নমুনা ভুমুৰাগুৰিৰ পৰা পূব মাছখোৱাৰ দেওঘৰীয়া সংযোগী পথৰ বিধ্বস্তৰূপ বহু বছৰ মেৰামতি নকৰাত জৰাজীৰ্ণ ৰূপ লৈছে পথটোৱে পথটোৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁত বিধ্বস্ত পথটোৰে যাতায়াতৰ নামৰ জমৰ যতনা ভুগিবলগীয়া হৈছে ৰাইজে স্থানীয় বিধায়ক সাংসদক বাৰম্বাৰ ৰাইজে অৱগত কৰাৰ পিছতো আজিলৈকে পথছোৱা মেৰামতি নকৰাত ৰাইজৰ ক্ষোভ গোৱাৰ দক্ষিণ পশ্চিমৰ সাগৰত এখন কণ্টেইনাৰ কাৰ্গো ব্যৱসায়িক জাহাজত ভয়ংকৰ অগ্নিকাণ্ড বেয়া বতৰ আৰু প্ৰচণ্ড বৰষুণৰ মাজতে সামগ্ৰী কঢ়িয়াই অনা জাহাজখনত অগ্নি
নিৰ্বাপন কৰে আইচিজিয়ে গোৱালপাৰা ধুবুৰী সীমান্ত ঐতিহাসিক বুঢ়া বুঢ়ী থানলৈ ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ ভাবুকি বান নিৰীক্ষাৰ সমান্তৰালকৈ লুইতৰ গৰা খহনীয়াৰ গ্ৰাহত পৰিছে ঐতিহ্যমণ্ডিত বুঢ়া বুঢ়ী থান ইতিমধ্যে থানখনলৈ প্ৰৱেশ কৰা পথটো খহনীয়াত জাহ গৈছে ঐতিহাসিক থানখনৰ প্ৰৱেশ পথটো খহনীয়াত জাহ যোৱা চিন্তিত হৈ পৰিছে স্থানীয় হিন্দু মুছলমান উভয় পৰিয়ালৰ লোক শুকুৰবাৰে মাই বাংগত অনুষ্ঠিত হৈছে ডিমাচা উগ্ৰপন্থী সংগঠন ডি এন এল এ গোটৰ এক গুৰুত্বপূৰ্ণ বৈঠক অস্ত্ৰ সম্পৰ্ক কৰাৰ পিছতেই ডি এন এল এৰ বিকল্প সামাজিক সন্থা হিৰিম্বা জাষ্টিছ ফৰামৰ বেনাৰত শুকুৰবাৰে প্ৰথমবাৰে মাই বাংগত অনুষ্ঠিত হৈছে এই আলোচনা কাজিৰঙা হালধিবাৰীৰ গাড়ীৰ নম্বৰ প্লেট বিকৃত কৰি পৰিবহণ বিভাগৰ জালত পৰিলে এজন লোক পাঠশালাৰ পৰা শিৱসাগৰ অভিমুখী এই আই টেন বাহনখনৰ নম্বৰ সলনি কৰি লৈছিল লোকজনে গোলাঘাট পৰিবহণ বিভাগৰ তালাচীৰ সময়ছোৱাতে ভুৱা নম্বৰ প্লেট সংলগ্ন গাড়ীখন ধৰা পৰে মাহেকীয়া ই এম আই ধন নিদিয়াৰ বাবে ফাইনেন্স কোম্পানীৰ ৰোষত পৰাৰ ভয়ত নম্বৰ প্লেট এনেকৈ সলনি কৰাৰ কথা অস্বীকাৰ উত্তৰ গুৱাহাটীৰ শস্য সিঁচাৰ ভৰপূৰ সময় উদং হৈ পৰিছে খেতিপথাৰ চৰকাৰৰ খাদ্য সুৰক্ষা আঁচনি প্ৰদানৰ পিছতে একাংশই পূৰ্বৰ দৰে খেতি কৰিবলৈ এৰিছে শিলচৰ টি এম চিৰ কাৰ্যালয়ত সাংসদ সুস্মিতা দেৱৰ সংবাদমেল মুখ্যমন্ত্ৰীৰ বিদেশী ন্যায়াধীকৰণ বিচাৰাধীন হৈ থকাসকলে কাৰ অধীনত নাগৰিকত্বৰ বাবে আবেদন কৰিব পাৰিব বুলি মন্তব্য কৰাৰ পিছতে এই সংবাদমেল মুছলপুৰৰ ডায়েৰিয়া নিৰ্মূলকৰণ সন্দৰ্ভত সজাগতা সভা ডায়েৰিয়া নিৰ্মূলকৰণ সন্দৰ্ভত আজি বাক্সা জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত সজাগতা সভাৰ আয়োজন কৰা হয় তিনিচুকীয়াৰ বজাৰতো খাদ্য সামগ্ৰীৰ দামে জলাকলাক হয় যে সাধাৰণ জনতাক তিনিচুকীয়াৰ ডেইলী বজাৰ প্ৰতি কিলো বিলাহী দাম 80 টকা আলু 1 কেজি 50 টকাকৈ বিক্ৰী হৈছে পুনৰ বিতৰ্কত তিনিচুকীয়া পৌৰসভা পৌৰপতিলৈ অনাস্থা প্ৰস্তাৱ 10 গৰাকী পৌৰসভাৰ সদস্য সদস্যাৰ পৌৰপতি পবিত্ৰ গগৈৰ কামৰ প্ৰতি অসন্তুষ্ট হৈ পৌৰসভাৰ এই সিদ্ধান্ত বঙাইগাঁৱৰ বাখলগাঁও পাহাৰতলীৰ বন বিভাগৰ দায়িত্ব জ্ঞানহীন কাণ্ড প্ৰকাণ্ড অজগৰ উঠাৰ পিছতে বন বিভাগৰ লোকে চোঁচৰাই নিলে বহুদূৰ ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰে জলে চৰৰ পৰা ধুবুৰী অভিমুখী এম ভি শংকৰী নামৰ জাহাজখন আবদ্ধ ব্ৰহ্মপুত্ৰৰ বুকুত প্ৰায় ঘণ্টা সময় আবদ্ধ হৈ পৰে জাহাজখন মহানগৰী নুনমাটিত চাঞ্চলকৰ চুৰিকাণ্ড হোটেলৰ চি চি টিভি ভাঙি চুৰাই লুটি নিলে বাইকৰ যন্ত্ৰাংশ অসম জাতীয় বিদ্যালয়ৰ সন্মুখত সুন্দৰী হোটেলৰ চৌহদত এই চুৰিৰ ঘটনা হোটেল চৌহদত ৰখাই থোৱা এখন পালচাৰ বাইকৰ টেংকীৰ পৰা আৰম্ভ কৰি চকা পৰ্যন্ত খুলি লৈ গ'ল গভাচুৰে জ্যোতিনগৰ বিপুল মেধিয়ে শুকুৰবাৰে নিশা সুন্দৰী হোটেলৰ সন্মুখত ৰখাই থৈছিল পালচাৰ বাইকখন ধুবুৰী গৌৰীপুৰত যাত্ৰীবাহী বাছৰ পৰা জব্দ বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰী মাজুলীৰ বান পৰিস্থিতি বুজ ল'বৰ বাবে উপস্থিত কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ পৰ্যায়ৰ এটা দল মাজুলীত উপস্থিত হৈ প্ৰথমে শালমৰাৰ বান পৰিস্থিতি বুজ লোৱাৰ পিছতেই যুগুনধাৰী চিঙা মথাউৰি পৰিদৰ্শন কৰে কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ দল কামপুৰত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ 19 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন পুৱা পতাকা উত্তোলন কৰে কামপুৰ আঞ্চলিক সমিতিৰ সভাপতি হোমেশ্বৰ পাঠকে পতাকা উত্তোলনৰ পিছতে চুমিত অৰ্পণত বন্তি প্ৰজ্বলন কৰে কামপুৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয়ত পতাকা উত্তোলন কৰি বহুকেইটা দাবী উত্থাপন কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আৰু ইয়াৰ লগতে দ্ৰুত সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল বাজেট অধিৱেশন